কৃষ্ণ তৃতীয় স্কন্ধ দুই বিষ্ণুৰ ভিতৰ ওপৰত বিপ্ৰভাৱ কৃষ্ণ এৰা মনত উৎসৱে ৰখিলন্ত দিতি হাতী আতৰ অন্তৰে শুনা মহাবিপ্ৰপতি বৰ্মাসমে দেৱৰ সম্বাদ যে নিৰূপণ তাক কৰো সাম্প্ৰত ৰাম প্ৰজাপতি কশ্যপৰ বীজ বিপৰীত পৰমতে জক হিতু কৰয় খণ্ডিত পাছে দিতি কশ্যপৰ বাক্য অনুমানি পুত্ৰে দুহ কৰি অন্ত জগতকে জানি ৰাম কটু কাল সুখে থাকোঁ তোক দেৱগণ এহি অৰ্থ নিজ মনে কৰিয়ালোচন ৰাম দক্ষৰ দুহিতা ৰীতি মহাবুদ্ধিমতী অতে কবচৰ গৰ্ভে ধৰিলা সন্ততি পৰম প্ৰচণ্ড হিতু গৰ্ভৰ তেজত ভৈলন্ত নিষ্প্ৰভ চণ্ড সূৰ্যগ্ৰহত ৰাম গোপাল সমস্তৰ প্ৰতাপ গুচিল দক্ষু দিশ ঘূৰয় অন্ধকাৰে বিয়াপিল আৰু এক হেতু নজানন্ত দেৱগণ বৰ্মাৰ থানক হবি কৰিলা গমন দিব্য সভা মধ্যে বসি আছা প্ৰজাপতি সিদ্ধ মুনি গন্ধৰ্বে উপাসে চতুৰ্ভীতি राम राम सुवर्ण गौरांग तनु देखी अनुपा
চাৰি মুখে উচ্চাৰন্ত ৰাম কৃষ্ণ নাম এ ৰাম হবাঙ্গে পুলক দেহানিৰ বহি যায় হৰি ৰখ ভাবে আনন্দ ৰহিমানায় এহি বেলা ইন্দ্ৰ আদি কৰি যত দেৱ দূৰহন্তে পৰি হবে কৰিলন্ত সেৱা এ ৰাম ৰাম পাছে পায় সমীপ বাসা পিলা নম্ৰ ভাবে স্তুতি কৰে কাৰ্য বিনা অন্ত হেহি থাৱে বৰ্মা কঈশ্বৰ মানি বোলে দেৱ ছয় দেৱ দেৱ জগতৰ নাথ কৃপাময় এ ৰাম ৰাম জাত হন্তে আমি হবে ভৈলো মহাভয় আক পুনু মনে তুমি জানা নিশ্চয় জাতু সৰ্ব কাৰ্যত বিদিত নাই দ্বিতীয় গৰ্ভৰ তুমি জানাই অভিপায় এ ৰাম ৰাম নমো নমো সমস্ত দেৱৰ গ্ৰাগণী লোকপাল সমস্তৰ তুমি মানি ৰজুগুণে ইটো মূৰ্তি কৰিছা প্ৰকাশ নমো নমো জ্ঞান ঘন জগত নিবাস সকামে তোমাত পূৰ্বে কৰিছো ভকতি এতেকেহে সৰ্বক্ষণে নুগুচে দুৰ্গতি এ ৰাম জৰা হবে নিষ্কাম ভক্তি হে হৃদয়ত তোমাৰ ৰূপক ধ্যান কৰয় তারা হবে লভেতেবে নিষ্কাম ভকতি এতেকে সৰ্বক্ষণে নুচুৱে দুৰ্গতি আনে পুনু অবিৰতে মহাদুখ পাৱে নাক বিন্ধাবল ঢক যেহেন পুৰাৱে নমো নমো হেন কৰ্ম ফল দাতা দেৱ আমি হবে দেৱ তজু পাৱে
কৰো সেৱা এ ৰামাৱে প্ৰভু আপদিয়া দেৱক কি পাই কৰুণা দৃষ্টি দিয়া চাহিবে জুৱাই এ ৰাম লোকৰ কুশল বাপ কৰিতে জুৱাই দিন ৰাতি নষ্ট ভৈল কৰ্ম কিছু নাই আমাৰ আপদৰ শুনিও কাৰণ কশ্যপে দিতিত বীজ কৰিলা অৰ্পণ এ ৰাম হেহি গৰ্ভে বাহে দিখ অন্ধকাৰ কৰি তাৰ তেজ লাগি আমি সবে যাওঁ মৰি এহি জানি নাথ আৱে নিশ্চিন্তি সৃষ্টি হবে নষ্ট যায় মতে অবুলন্ত কথা শুনায়াত পৰ দেৱতা হবৰ বাক্য শুনি সৃষ্টি কৰ দিতিৰ কুচেষ্টা তাক মনে জানিলন্ত হাস্য কৰি তাক বাক্য বুলিলন্ত এ ৰাম বৰমাতি গদতি শুনিও কৰে বচয় যি পুছিলা তাক কহো এৰিও অংশয় মুহুৰ মানস পুত্ৰ জগতে প্ৰখ্যাত তোমাহাৰ পূৰ্বে তাৰা আছে জাত হনক নন্দ আৰু হনত কুমাৰ হবে সনাতন হবে বালক আমাৰ কিন্তু পূৰ্বে জাত যিটো চাৰি মহাশয় পৰম বাধ গতি আকাশে ভ্ৰময় হে ৰাম যদি বা কৌতুকে ফুৰে সমস্তে লোকত তবু কিছু স্পৃহা টান নাহিকে মনত এক দিন তাৰা চাৰি কৃষ্ণৰ কৃপাত বৈকুণ্ঠ লোকক চলি গৈলন্ত সাক্ষাৎ ব্ৰহ্মাণ্ডৰ বাজহিতো কৃষ্ণৰ নগৰ যাক নমস্কাৰ কৰে হুৰা হুৰণৰ চিদানন্দ স্থান যিটো পৰিচিন্ন নয় বিক্ষলতা পক্ষী হবে তাৰ বৰ্মময় কাল মায়া দিলো তাত নাহি পৰা ভৱ
যাহাত হুয় সৰ্বক্ষণ মুখব পূৰ্বে ভক্তি ভাবে আৰাধিয়া মহাহৰি থাকে ভক্ত হবে তাত কৃষ্ণ মূৰ্তি ধৰি জ্ঞানী কৰ্মী লোকে হিতু স্থান নপায় বিষ্ণু ভক্ত হবে মাত্ৰ আনন্দ লভয় যাত প্ৰভু ভগৱন্তে ধৰি সত্য মূৰ্তি ভক্তক আনন্দ দিয়া আচন্ত সম্প্ৰতি নিশ্চেয়স নামে তাত আছে দিব্যবন সৰ্বকাম পুৰে তাত যত বৃক্ষগণ নাৰিকল শ্ৰীফল কদলী গুৱা তাল কণ্টকী হকি আমলখি পনিয়াল আম জাম কনৰুক পুৰা বীজ পুৰা কমলা মৰিচ হুলংগ কলা খজুৰা এ ৰাম ৰাম হৰল পিয়াল আৰু হিংসা পাচন্দন চখু কপিত আৰু বট মৃত্যুপন পদ্ম বিচি পলাশ খুক জাতিস্কাৰে আনু তাত নানামিষ আশ্ৰয় অপাৰ সমস্তে ঋতুৰ পাই ফল ফুল জাত পৰম শ্ৰীমন্ত কান্তি কৰে নানা জমত মহামনোহৰ বন উত্তম জলয় মূৰ্তি ধৰি বিখে যেন প্ৰকাশ কৰয় অসংখ্য বিমানে হাৰি হাৰি প্ৰকাশয় ভাজ্য হমে তাত ভক্ত হবে বিৰাজয় হবে চতুৰ্ভুজ হৰিৰত পীত বাক শ্যাম বৰ্ণ দেহা মুখে মনোহৰ হাস মকৰ কুণ্ডল কৰ্ণে শোভানুদুলয় মাথে মণিময় আতি কিৰীটি শুভয় পঞ্চবৰ্ণ বনমালা কণ্ঠত ভবাৰ অংগধবলয়া আদি অলংকাৰ যত শ্যামংগে জ্বলে যেন তাৰা কাষত পিত বস্তে হবাৰো হৰিৰে কৰে কান্ত হে ৰাম অংগধবলয়া আদি অলংকাৰ যত শ্যামস্তে শ্যামংগে জ্বলে যেন তাৰা কাষত হে ৰাম পিত বস্তে হবাৰো হৰিৰে কৰে কান্তি নবীন নীৰদে যেন বিদ্যুতৰ পান্তি কটিততে পাত ভুনি মেখলা ৰঞ্জিত যুগ জেখেক দেখিতে হবাৰো মনোনীত সুবৰ্ণ মঞ্জিৰ পাৱে কৰে ৰুণ জুন হবাংগে লাৱণ্য নিৰূপম ভক্তগণ প্ৰভুৰ দিহ মূৰ্তি নুহি কয় অভিনাশী বচ্চ কৌস্তভ মাত্ৰ নাহি দুই চিনা বিপৰীত দেহা জ্বলে কোটি সূৰ্যনয় সৰ্বহতনে হৰিৰ গুণ কীৰ্তন কৰয়
মকৰন্দ সহিতে মাধৱী লতা জনৰ সমীপে ফুলি প্ৰকাশ কৰয় তাৰ গন্ধে বায়ু ককৰীয়া তিৰস্কাৰ কৃষ্ণ গণ গান্ত মাত্ৰ কৰিল হতকাৰ সমস্ত লোকৰ মনোহাৰী কৃষ্ণ যখন তাহাত গাঁৱতে মিলে মহাপ্ৰেমৰ ভকতি সাগৰে হবে মজিয়া থাকন্ত বিষয় মুখক কিছু মনে নবাচন্ত বিষ্ণু ভক্ত হবৰ বিষয়ে ৰতি নাই ভজন আনন্দে মাত্ৰ আসক্তি সদায় এৰামিহাক জানিবা তোৰা সবে দেৱগণ আৰু শুনা যে নমত বিষ্ণুৰ ভুৱন পাৰাৱত হৰালি কুকিল চক্ৰবাক দাউক ময়ূৰ শংখ ভাটুকৰ কাক কোলাহল কৰি তাৰা হৰি গুণ গায় ক্ষণিতেকে ৰখিত থাকয় সদায় ভ্ৰমৰ সকলে হৰি গুণক গাৱয় ৰংগ মনে পক্ষী হবে শুনিয়া থাকয় এতেকে জানিবাহিতো বৈকুণ্ঠ নগৰে সুবৰ্ণ আনন্দ মুখ পক্ষী হব কৰে মন্দাৰ পূৰ্ণাংগ নাগ বকুল চম্পক পদ্ম পাৰিজাত উত্তাপল কুৰুবক জ্যোতি যায় কৰ বীৰ কাঞ্চন সেৱালী মৰুৱাত গৰৌৰ ধতুৰা নেৱালী মণিৰাজ ৰাজ চম্পা অশোক মালতী কেতেকী অপৰাজিতা ৰঙীন ৰেৱতী আমলান কণিকাৰ নীল ইন্দিবৰ কদম্ব পানবাগী বন্দুলিয়াবৰ হৰিষ তিলক কুণ্ডল বংগ গোলাল গুটি মালি ভেন্তি আৰু বিমল তমাল এহি হব পুষ্প যদি পৰম সুঘানত ভূ তুলসী কহবে কৰোঁ বহুমান হৰি হৰি তুলসী পৰমা ভাগ্যৱতী জাতু নিশি পিন্ধি থাকে লক্ষ্মীপতি এহি বুলি তাংক হবে কৰয় আদৰ গুণ মাত্ৰ গাৱে তাৰা ৰাতি চমৎকাৰ হেন বৈকুণ্ঠক চলি গৈলাহি ধগন পুনৰপি কৰোঁ মই তাহাক বৰ্ণন একে হৰি ভক্তি কৰি যাহাৰ আশ্ৰয় তাৰা হবে বিমানত প্ৰকাশ কৰয় বধূৰ্য দিককতো জলে মৰকত কতো সুবৰ্ণৰ জলে শুদ্ধ নামত লক্ষ্মী সম নাৰী তাত কৰয় প্ৰকাশ
চন্দ্ৰসম নাৰী মুখত শুভয় অল্পহাস মধ্যক্ষীণা উচ্চস্তনী বিক্ষত জংঘনী গাৱে দিব্যহাস জলে হৰিণা নয়নী ভুৱন মোহন যদি দিব্যচাৰি ছয় আৰু হাস পৰিহাস অনেক কৰয় তভু ভক্ত হবৰ নোপজে কাম ভাৱ মনে তাৰা চিন্তি থাকে গোবিন্দৰ নাম বৈকুণ্ঠৰ মধ্যে আছে কৃষ্ণৰ মন্দিৰ নাহিকে উপমা তাৰ পৰম ৰুচিৰ চতুৰ্ভীতি স্ফটিকৰ বাৰ প্ৰকাশৰ তাৰ মাজে মাজে শুদ্ধ সুবৰ্ণ জলয় এহি গৃহে লক্ষ্মী মনোহৰ মূৰ্তি ধৰি নুপুৰ শোভিত পাৱে পুৰে লীলা কৰি হাতে পদ্ম গোট ধৰি কটুকে ফুৰন্ত সাক্ষাতে দেখয় যেন গৃহক মাৰ্জন্ত বৈকুণ্ঠতো আছে আৰু দিব্যহৰু বৰ পবালে বান্ধিছে তাৰ চাৰিও কাষৰ নিৰ্মল উত্তম জলশয় আছে ভৰি তাত পদ্ম ফুলি আছে জকমক কৰি দাখি গণ হমে লগ্নি পক্ষী পদ্ম বন তুলসী কৃষ্ণ কপু জয় ৰংগমন এহি বেলা মুখ পদ্ম জলত চাৱয় কলকা নাখিকা হমে প্ৰকাশ কৰয় ৰাম তাক দেখি লক্ষ্মী হেন মনত মাতন্ত জাতু মূল মুখ পদ্ম কৃষ্ণে চুম্বিলন্ত এতেকেহে বুজিও লক্ষ্মীৰ সুবাজত কৃষ্ণ অনুগ্ৰহতে হৈ আছে বেকত আৱে শুনা বৈকুণ্ঠ ভুৱন যেন মত সহস্ৰজন পালন আদি হৰি লীলা যত তাত বিনে আনন্দ কথা যতে কয় সমস্তে কুকথা তাক জানিবা নিশ্চয় তাক জীৱা ভাগিয়ে শ্ৰৱণ কৰয় পূৰ্ণ পুণ্য মানে তাৰ হবে নষ্ট হয় পাছে নিয়াদু ঘূৰ নকৰে দেহ ঠাই প্ৰসিদ্ধ বৈকুণ্ঠ কোনো কদাপি নপায় হৰি হৰি তাক মই হুক কৰোঁ কোনো আমাৰ প্ৰাৰ্থনী হে নপাই নৰতনো জাত কৰ্ম সহিতে উপজে তত্ত্ব জ্ঞানত যত্ন কৰিয়া নভজে ভগৱান জানিলো মায়াই পাই মোহিত কৰিল এতেকে গোবিন্দৰ সেৱা ত্যাজিল কুকথা শুনয় হৰি কথা জাত নাই দুই বিধ লোকে জানা বৈকুণ্ঠ নযায় হে ৰাম ৰাম আৱে শুনাহি হবে বৈকুণ্ঠে চলয় যাৰা হবে সৰ্বক্ষণে ভকতি কৰয় এহি যম নিয়ম পৰম প্ৰীতি ভাৱে অন্য অন্য কৃষ্ণ যখ শুনে আৰু গাৱে তেৱে অনুৰাগ মিলি হৃদয় দ্ৰৱয় হবাংগে পুলক হৈয়া তম্ভিয়া থাকয়
एही मते भक्तिर कमिलिल जाहार लभे महानंद गुसयंकार तेवे जमकाल माया हबे परिहरि परम आनंदे चले बैकुंठ नगरी आमारा माहार उपरे आश्रय हितु थान ताते हुके रहे जाय हरि भक्ति गण भक्ति भावे शुनिও कहबा सदगण तृतीय स्कंदर कथा बैकुंठ वर्णन দেখা বৈকুণ্ঠটো কৰে শ্ৰৱণ কীৰ্তন মৎস্যৰ এৰিয়া সৰ্বক্ষণে পক্ষীগণ ৰাম হি জানি মৎস্যৰ খুয়া পৰিহৰি যথা তথা হৰি গুণ শুনা কৰ্ণ ভাৰি নৰতনু পাইবা ৰয়ে ইহে প্ৰয়োজন শুনিলো হাম প্ৰত্যেকেনে বৰ্মৰ বাসনা ৰাম গুণে কৰি আছে ইটো অংকাৰ নিকাৰ উপায় শুনিও যেন আকতৰি বাক অজিত প্ৰভুৰ প্ৰভু পুণ্য কৰা বিতুপন তাক সৰ্বক্ষণে কৰা শ্ৰৱণ কীৰ্তন ৰাম ভক্তি ৰস বহাই নাখ কৰিও সংসাৰ ইমত দুৰ্লভ তনু নপাইবা